যোৱাকালি DY365ৰ সৈতে হোৱা এক সাক্ষাৎকাৰত অসমৰ শিক্ষামন্ত্ৰী মহোদয়ে মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা সম্পৰ্কত যথেষ্ট গুৰুত্বপূৰ্ণ কথা কৈছে। তোমালোকে গোটেইখিনি কথা শুনি লোৱা, গোটেইখিনি কথা এই ক'ভিড পৰিস্থিতিৰ উন্নতি হ'বনে ইয়াৰ অৱনতি হ'ব তাৰ ওপৰত নিৰ্ভৰ কৰিব আমি আমাৰ মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা অনুষ্ঠিত কৰিম পাৰিম নে কৰিব নোৱাৰিম। কিন্তু আমি খুব আশাবাদী হোৱাটো প্ৰয়োজন আৰু মই ব্যক্তিগতভাৱে খুবেই আশাবাদী চৰকাৰখনে এলানি ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যি ব্যৱস্থাৰ ফলস্বৰূপে মই ভাবোঁ যে পৰিস্থিতিৰ উন্নতি হ'ব আৰু যদি পৰিস্থিতিৰ উন্নতি হয় আমি শিক্ষা বিভাগ আমি পৰীক্ষা পাতিবৰ কাৰণে আমি সম্পূৰ্ণৰূপে আমি সষ্টম হৈ আছোঁ। আমাক পৰীক্ষা পাতিবৰ কাৰণে স্বাস্থ্য বিভাগৰ পৰা আমাক এটা অনুমতি লাগিব, তেওঁলোকৰ পৰা গাইডলাইন লাগিব। আমি তাৰ কাৰণে স্বাস্থ্য বিভাগৰ লগত আমি ঘনাই আমি তেওঁলোকৰ লগত সংযোগ স্থাপন কৰি আছোঁ। পৰিস্থিতিৰ উন্নতি হ'লেই যাতে পৰীক্ষা পাতিব পৰা যায় তাৰ কাৰণে আমি শিক্ষা বিভাগ সম্পূৰ্ণৰূপে এতিয়া সষ্টম হৈ আছোঁ। কিবাকৈ যদি পৰীক্ষা পাতিব পাৰেও 50% বিষয় 50% হ্ৰাস কৰাৰ এটা প্ৰস্তাৱ আপোনালোকে চিন্তা চৰ্চা কৰি আছে বুলি কালি আপুনি কৈছে, মানে 6টা ছাবজেক্ট যদি আছে ষ্টুডেণ্টে নিজেই 3টা চইচ কৰিব পাৰিব, সেই প্ৰস্তাৱটো কি পৰ্যায়ত আছে বা এই প্ৰস্তাৱটোক লৈ কি ধৰণে পৰিকল্পনা কৰিছে, আপোনালোকৰ প্লেন প্ৰগ্ৰেম কি? নাই, মই কৈছোঁ যে আমি সষ্টম হৈ আছোঁ আৰু তাৰ কাৰণে আমাৰ সেবাৰ এটা পৰ্টেল আৰু কাউন্সিলৰ এটা পৰ্টেল আমাৰ সাজু কৰি ৰাখিছোঁ, যিটো পৰ্টেলৰ যোগেদি যদি আমি এই প্ৰস্তাৱটোত চৰকাৰে সম্পূৰ্ণৰূপে সহমত পোষণ কৰে, প্ৰস্তাৱটোক যদি আমি আগুৱাই নিওঁ, তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে 3টা বিষয় নিৰ্বাচন কৰিব পাৰিব। ইয়াৰ কাৰণটো মই ক'ব বিচাৰোঁ যে আমাৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ যিটো পিৰিয়ড, যিটো সময়, সেই সময়টো আমি সংকুচিত কৰিব বিচাৰিছোঁ। আমি আশা কৰিছোঁ যে আমাৰ কাৰ্ভডাল খন্তেক সময়ৰ কাৰণেও তললৈ নামিব, পরিস্থিতিটো খন্তেক কিছুদিনৰ কাৰণে হ'লেও অলপ নৰ্মেল হ'ব, নৰ্মেল হ'ব মানে আমাৰ পজিটিভিটি ৰেট কমিব আৰু তেতিয়া কমিলে সেই মাজৰ যিখিনি সুযোগ পাম তাত আমি 10টা দিনৰ ভিতৰত যাতে আমি গোটেই পৰীক্ষাখিনি সম্পূৰ্ণ কৰি পেলাব পাৰোঁ তাৰ কাৰণে আমি এই 3টা ছাবজেক্টত আমি পৰীক্ষা অনুষ্ঠিত কৰাৰ এটা প্ৰস্তাৱ আমি সাজু কৰি ৰাখিছোঁ। কেৱল প্ৰস্তাৱটো কাগজত আমি সাজু কৰি ৰাখিছোঁ সেইটো নহয়, তাৰ কাৰণে যিখিনি যাৱতীয় কাৰিকৰী আমি কাম কাজ কৰিব লাগে সেই কাম কাজখিনিও আমি কৰি সম্পূৰ্ণ কৰি ৰাখিছোঁ। আমাক 15টা দিন সময় লাগিব নটিচ দিয়াৰ কাৰণে, কাৰণ আমাৰ প্ৰশ্ন কাকতসমূহ মানে যথাস্থানত গৈ পাব লাগিব, তাৰ কাৰণে আমি 15 দিনৰ নটিচৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে আমি শিক্ষা বিভাগ সম্পূৰ্ণৰূপে সাজু হৈ আছে। ইতিমধ্যে CBSEয়ে তেওঁলোকৰ পৰীক্ষাসমূহ বাতিল কৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলক কি ধৰণে প্ৰমোশ্যন দিয়া হ'ব সেই সন্দৰ্ভত তেওঁলোকে এটা মেকানিজম ইতিমধ্যে তৈয়াৰ কৰিছে, যদিহে কিবা কাৰণত পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰিৱেশ নাহে তেন্তে সেই ধৰণৰ কিবা মেকানিজম আপোনালোকক সাজু কৰিছে নেকি? কাৰণ আমি সকলো অপশ্যন খোলা ৰাখিব লাগিব। আমি নিশ্চিতভাৱে তেনেকুৱা অপশ্যনো আমাৰ হাতত আছে, কিন্তু এই মুহূৰ্তত আমি এইকেইদিন যিটো ট্ৰেণ্ড দেখা পাইছোঁ আৰু আমাৰ অসম চৰকাৰে স্বাস্থ্য বিভাগে যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে আমি দেখা আমি এটা আশা দেখিছোঁ ক'ৰবাত, মই গোটেই ডিটেইলছটো ক'বলৈ নাযাওঁ, আমি আশা দেখিছোঁ আৰু আশাবাদী কাৰণে আমি পৰীক্ষা পতাৰ পক্ষত আমি সষ্টম হৈ আছোঁ। অহা 25 তাৰিখৰ ভিতৰত সকলো কথা ক্লিয়াৰ হৈ যাব আৰু পৰীক্ষা যদি কিবা কাৰণত অনুষ্ঠিত কৰিব পৰা নাযায় তেতিয়াহ'লে নিশ্চিতভাৱে অন্য বিকল্পৰ কথা আমি চিন্তা কৰিব লাগিব।